হ্যালো ফ্রেন্ডস, ওয়েলকাম টু লেসন এন্ড টুগেদার। যোৱা হেৰিটোত, যোৱা লেকচাৰটোত আমি 5টা কুৱেশ্যন ছল্ভ কৰিছিলোঁ। মই আশা কৰিছোঁ আপুনি নিজে এবাৰ ট্ৰাই কৰি চাইছে, আৰু তাৰ পিছৰ যিকেইটা 5টা আছিলে সেইকেইটা আজি আমি ছল্ভ কৰিম, ঠিক আছে? কুৱেশ্যন নম্বৰ 6টো আহোঁ। টু টেইলাৰ্ছ এক্স এণ্ড ৱাই ৱাৰ পেইড এ টোটেল অফ 550 পাৰ উইক বাই দেয়াৰ এমপ্লয়িজ। ইফ এক্স ইজ পেইড 120% অফ দ্য ছাম পেইড টু ৱাই, হাউ মাছ ৱাই ইজ পেইড পাৰ উইক? ঠিক আছে, দুটা টেইলাৰ আছে, 550 টকা টোটেল তাহাঁতি 550 টকা পাইছে, ঠিক আছে? এতিয়া এক্স ইজ পেইড 120% অফ ৱাই, ঠিক আছে? চ' আমাক কোৱা আছে যে এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 550, ঠিক আছে? আৰু ইয়াত কৈছে যে এক্স ইজ 120% অফ ৱাই। চিম্পল হয়, চল্ভ কৰিলেই হ'ল এতিয়া। So this means x is equal to 120 by 100 into y. Yes, so x is 120 by 100 into y do ami palu. So etu ami etu equation at put korinu. Yes, so etu equation at put korile ami pam 120 by 100 y plus y is equal to 550. Yes, amak y uliabo dise hoyna, gotike ami etu y to x to put kori disu. Etu hoy gol 220y by 100 is equal to 550. Yes, sir. So that means y is equal to 550 into 100 by 220. Yes, sir. It will go like that. So 11 is about 211 is about 550. Yes, sir. It is about 25. So y is equal to 250 rupees. Y is paid 250 rupees. That is a simple question. Next question to Lamia home. A boat running upstream takes 8 hours 48 minutes to cover a certain distance, while it takes 4 hours to cover the same distance running downstream. What is the ratio between the speed of the boat and the stream of the stream? What is the ratio between the speed of the boat and the stream of the water current respectively? So, this concept is the same. সোঁতটো এনেকৈ বয়, ঠিক আছে? ইয়াত যদি আপুনি ৰৈ থাকে বা আপুনি যদি গৈ থাকে, ছাপ'জ আমি বোট এখনত আপুনি ইয়াৰ পৰা গৈ আছে, ঠিক আছে? বোটখনত গৈ আছে, বোটখনৰ স্পীড যেনিবা ইউ হয়, অৰিজিনেল স্পীড ইউ হয়, যিহেতু আপোনাৰ পানীটো সোঁতৰ আছে, গতিকে সেইটোক ডাউন ষ্ট্ৰীম বুলি কয়। আৰু ডাউন ষ্ট্ৰীমৰ আপোনাৰ স্পীডটো হৈ যাব ইউ প্লাছ ভি। ভি কি হয়? ভি হ'ল এই নদীখনৰ স্পীডটো, নদীৰ পানীৰ স্পীডটো। যদি আপুনি নাওখনত ওপৰ ফালে যায়, আপষ্ট্ৰীম বুলি কয় সেইটো, যদি এগেইনষ্টত গৈ আছে, সোঁতৰ এগেইনষ্টত যদি গৈ আছে, তেতিয়া কি হ'ব, আপোনাৰ স্পীডটো কমি যাব, হয় নহয়? পানী আপোনাক ঠেলি থাকিব। গতিকে সেইটোক আপুনি আপষ্ট্ৰীম বুলি কয়, সেইটোক আপষ্ট্ৰীম বুলি কয়। আৰু আপষ্ট্ৰীম হৈ গ'লে ইউ মাইনাছ ভি হৈ গ'ল, ঠিক আছে? এইটো হৈ গ'ল মেইন আপোনাৰ স্পীডৰ কনচেপ্টটো, ঠিক আছে? এতিয়া আমি আহোঁ ইয়াৰ কুৱেশ্যনটো কি কৈছে। আপষ্ট্ৰীম যেতিয়া যায় তেতিয়া লাগে 8 hours 48 minutes, ঠিক আছে? চাৰি যদি আপোনাৰ ডাউন ষ্ট্ৰীম আহে তেতিয়া লাগে 4 ঘণ্টা মাত্ৰ, ঠিক আছে? এতিয়া কৈছে হোৱাট ইজ দ্য ৰেচিঅ' অফ দ্য স্পীড অফ দ্য ডিষ্টেঞ্চ আৰু স্পীড অফ দ্য বোট এণ্ড দ্য ষ্ট্ৰীম অফ দ্য ৱাটাৰ কাৰেণ্ট ৰেচপেক্টিভলি, ঠিক আছে? আমি ধৰি লৈছোঁ বোটৰ স্পীডটো ইউ হয় আৰু ষ্ট্ৰীমৰ স্পীডটো ভি হয়, ঠিক আছে? আমি জানো ডিষ্টেঞ্চ ইজ ইকুৱেল টু স্পীড ইনটু টাইম। ডিষ্টেঞ্চ ইজ ইকুৱেল টু স্পীড ইনটু টাইম আমি জানো। চ' ডিষ্টেঞ্চ আমি এতিয়া এটা এটাকৈ কৰি যাওঁ, আপষ্ট্ৰীম বুলিটো কৰোঁ। চ' আপষ্ট্ৰীম যেতিয়া হ'ব, আপষ্ট্ৰীম যেতিয়া হ'ব, তেতিয়া ডিষ্টেঞ্চ হৈ গ'ল, আমি ডি বুলিয়ে ধৰি লৈছোঁ ডিষ্টেঞ্চটো, চেইমে ডিষ্টেঞ্চ আছে, স্পীড হ'ল ইউ মাইনাছ ভি, ঠিক আছে? টাইম কিমান লাগিব? টাইম লাগিব 8 hours 48 minutes। চ' 8 hours 48 minutes দুটা বেলেগ বেলেগকৈ আছে, চ' আমি কৰি লওঁ 8 hours plus 48 minutes। চ' দিছ ইজ 8 hours plus 48 by 60 hours, ঠিক আছে? ফৰ 4 হ'ল, এইফালে 5 হ'ল, ঠিক আছে? 8 5 is 40 plus 4 by 5, এলচিয়াম উলিয়াই লৈছোঁ, জাষ্ট 44 by 5 hours হয়, ঠিক আছে? ইনটু 44 by 5, ঠিক আছে? এইটো হৈ গ'ল আমাৰ প্ৰথম ইকুৱেশ্যন এটা, ঠিক আছে?
নেক্সট যেতিয়া ডাউন ষ্ট্ৰীম আহে, ডাউন ষ্ট্ৰীমৰ ক্ষেত্ৰত অলপ চিম্পল হৈ আছে, কিয়, কাৰণ ইউ প্লাছ ভি ইনটু আৱাৰটো আমাৰ ফ'ৰ আৱাৰ্ছ দি থোৱা আছে, ঠিক আছে, চেম ডিষ্টেঞ্চ ইন ফ'ৰ আৱাৰ্ছ, ঠিক আছে, চ' ইনটু ফ'ৰ। এতিয়া চাওক এই ডি আৰু ডি টু একে হৈ আছে দুটা ইকুৱেশ্যনত, গতিকে আমি কি কৰিব পাৰোঁ, দুইটা ইকুৱেশ্যন একে কৰি দিব পাৰোঁ, চ' ইউ মাইনাছ ভি ইনটু 44/5 ইজ ইকুৱেল টু ইউ প্লাছ ভি ইনটু 4, ঠিক আছে, 4 4টো অকণমান চিম্পল কৰি লওঁ। এতিয়া ইউ মাইনাছ ভি বাই ইউ প্লাছ ভি ইজ ইকুৱেল টু 5/11, 5/11, ঠিক আছে। এতিয়া যদি আপুনি দুইফালে চবতে যদি ভিৰে ডিভাইড কৰি দিয়ে, কিহৰ কাৰণে ভিৰে ডিভাইড কৰিছোঁ, আমাৰ ৰেচিঅ'টো লাগে, হয় নহয়, ইউ বাই ভি আমাক লাগে, ঠিক আছে, গতিকে ইউ মাইনাছ ভি বাই ইউ প্লাছ ভি, ঠিক আছে, ভি বাই ভি ইজ ইকুৱেল টু 5/11, ভি বাই ভি কাট খাই যাব, গতিকে থকা নথকা একেই হয়, কিন্তু আমাক যিহেতু ইয়াত লাগে সেইটো কাৰণে আমি ভি বাই ভিটো কৰি দিছোঁ, ঠিক আছে। এইটো যদি আপুনি কাটাকুটিত কৰিব নালাগে, কাৰণ একেটাই হ'ব, চ' এইটো কাটাকুটি নকৰি পেলাই যদি আপুনি হেৰি কৰে, ইউ বাই ভি মাইনাছ ভি বাই ভি ডিভাইডেড বাই ইউ বাই ভি প্লাছ ভি বাই ভি ইজ ইকুৱেল টু 5/11, ঠিক আছে, ইয়াত গোটেইবোৰতে আমি ভিটো ডিভাইড কৰি দিছোঁ। চ' এতিয়া আমাৰ ইউ বাই ভি থাকি গ'ল ইউ বাই ভি মাইনাছ 1 by u by v plus 1 is equal to 5/11. So u by v অলপ লিখাৰ কাৰণে অলপ অসুবিধা হৈ আছে, গতিকে u by vটো আমি এটা চিম্পল a ৰে ৰিপ্লেচ কৰি দিওঁ, চ' ইউ বাই ভি ইজ ইকুৱেল টু a বুলি আমি ধৰি লৈছোঁ, ঠিক আছে, চিম্পল, এইটো বেলেগ একো কাম নাই, জাষ্ট আমাৰ কেলকুলেশ্যনটো ইজি হ'বলৈ, চ' a মাইনাছ 1 বাই a প্লাছ 1 ইজ ইকুৱেল টু 5/11, এইটো এতিয়া আমি হেৰি কৰোঁ, মাল্টিপ্লাই কৰোঁ, 11a-11 ইজ ইকুৱেল টু 5a+5, ঠিক আছে, 6a ইজ ইকুৱেল টু, এইফালে কৈ গ'ল 16, 6a ইজ ইকুৱেল টু 16, চ' a ইজ ইকুৱেল টু 16/6, হুইচ ইজ 8/3, ঠিক আছে, চ' a ইজ ইকুৱেল টু 8/3 আমি পাই গ'লোঁ। চ' এইটো কি আছিলে, এইটো আছিলে ইউ বাই ভি, চ' দিছ ইজ ইকুৱেল টু ইউ বাই ভি, আৰু ইউ বাই ভি আমাৰ ৰেচিঅ'টোৱে আমাক লাগে, চ' ইউ বাই ভি হৈ গ'ল 8/13, ঠিক আছে, এইটোৱে আমাৰ আনচাৰটো, ঠিক আছে। নেক্সট কুৱেশ্যনলৈ আমি আহোঁ, নেক্সট কুৱেশ্যনত আমাক দিছে এ মেন ৰোজ টু আ প্লেচ 48 কিলোমিটাৰ ডিষ্টেঞ্চ এণ্ড কাম বেক ইন 14 আৱাৰ্ছ, গতিকে এটা ডিষ্টেঞ্চ এটা আছে, ঠিক আছে, ডিষ্টেঞ্চ টু চাপ'জ 48 কিলোমিটাৰ্ছ দিয়া আছে মোক, 48 কিলোমিটাৰ এইটোলৈ যায়, গৈ পেলাই ঘূৰি আহে, ঘূৰি আহোঁতে তাৰ লাগে টোটেল টাইম লাগে তাৰ 14 আৱাৰ্ছ, হি ফাইণ্ড দেট হি কেন ৰ' 4 কিলোমিটাৰ উইথ দ্য ষ্ট্ৰীম এণ্ড 3 কিলোমিটাৰ এগেইনষ্ট দ্য ষ্ট্ৰীম, দ্য ৰেট অফ দ্য ষ্ট্ৰীম ইজ, ঠিক আছে, ইয়াত আমাৰ দিয়া আছে ডিষ্টেঞ্চ ইজ ইকুৱেল টু 48 কিলোমিটাৰ আমাক দিয়া আছে, ঠিক আছে, তাৰপিছতে টাইমো দিয়া আছে আমাক, টাইমো দিয়া আছে কিমান, 14 আৱাৰ্ছ ডাইৰেক্ট, কিন্তু ইয়াত আপোনাৰ স্পীড ইকুৱেল টু ডিষ্টেঞ্চ ইকুৱেল টু টাইম উলিয়াই নিদিব, কিহৰ কাৰণে নিদিব, কাৰণ এই যিটো টাইম লাগিছে নহয়, টাইমটো আপোনাৰ যাওঁতে বেলেগ টাইম লাগিছে, ঘূৰি আহোঁতে বেলেগ টাইম লাগিছে, কিয়, কাৰণ যাওঁতে স্পীডটো বেলেগ তাৰ, ঘূৰি আহোঁতে তাৰ আকৌ স্পীডটো বেলেগ, ঠিক আছে। এতিয়া ছেকেণ্ড কথাটো কি কৈছে, যে একেটা সময়ত সি যদি সি ডাউন ষ্ট্ৰীম যায় তেতিয়া 4 কিলোমিটাৰ যাব পাৰে, আৰু যদি সি আপ ষ্ট্ৰীম যায় তেতিয়া 3 কিলোমিটাৰ যাব পাৰে, ঠিক আছে, একেটা টাইমত, ইন দ্য ছেম টাইম, চাপ'জ সেই ছেম টাইমটোত আমি ছেম টাইমটোক আমি টি বুলি ধৰি লৈছোঁ, ঠিক আছে, চ' ছেম টাইমত সি আপ ষ্ট্ৰীম যাব পাৰে 3 কিলোমিটাৰ, আৰু ডাউন ষ্ট্ৰীম যাব পাৰে 4 কিলোমিটাৰ, ঠিক আছে, এইটো সি নিজে গম পালে, ঠিক আছে, গতিকে আমাৰ আপ ষ্ট্ৰীমৰ আমাৰ স্পীডটো কি হ'ব, যদি স্পীডটো আমি ইউ ভি বুলি ধৰি লওঁ, আপ ষ্ট্ৰীমৰ ছিমটো স্পীডটো হ'ব ইউ মাইনাছ ভি, ডাউন ষ্ট্ৰীমৰ হ'ব ইউ প্লাছ ভি, ঠিক আছে, স্পীড আপোনাৰ ষ্ট্ৰীমৰ স্পীডটো আমি ভি বুলি ধৰি লৈছোঁ, আৰু মানুহটোৰ স্পীডটো আমি বা বোটখনৰ স্পীডটো আমি ইউ বুলি ধৰি লৈছোঁ, ঠিক আছে, গতিকে ইয়াৰ পৰা আমি পাম 3
ইজ ইকুয়াল টু ডিস্টেন্স ইজ ইকুয়াল টু স্পীড ইনটু টাইম, স্পীড হয়ে গেল ভি মাইনাস ইউ মাইনাস ভি, টাইম হয়ে গেল টি। সিমিলারলি ফোর ইজ ইকুয়াল টু ইউ প্লাস ভি, টাইম হয়ে গেল টি। ঠিক আছে, এতিয়া সিম্পলি আমি ইউ ভিকেইটা উলিয়াই দিলে হয়ে গেল। সো ইয়ারপা এটু এটুর পর আমি পালো টি ইজ ইকুয়াল টু থ্রি বাই ইউ মাইনাস ভি, ইটুর পালো টি ইজ ইকুয়াল টু ফোর বাই ইউ প্লাস ভি। ঠিক আছে, গতিকে ইয়ারপা আমি পালো থ্রি ইউ মাইনাস ভি ইজ ইকুয়াল টু ফোর ইউ প্লাস ভি। ঠিক আছে, এটু পালো। নেক্সট আৰু এটা আমি উলিয়াব পাৰোঁ ইকুৱেশ্যন, সেইটো হ'ল যে এই টোটেল ডিষ্টেঞ্চ তাৰ কভাৰ কৰিবলৈ টোটেল লাগিছে 14 ঘণ্টা। ঠিক আছে, গতিকে ডিষ্টেঞ্চ ইজ ইকুৱেল টু স্পীড ইনটু টাইম, হয় নহয়? চ' টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড। প্ৰথম ডিষ্টেঞ্চটো কিমান হ'ল 48 কিলোমিটাৰ্ছ, স্পীড কিমান হ'ল আপষ্ট্ৰীম গৈ আছে ইউ প্লাছ ইউ মাইনাছ ভি। ঠিক আছে, তাৰপিছত সি ডাউন ষ্ট্ৰীম আহিলে, স্পীড ডিষ্টেঞ্চ কিমান একে 48, স্পীড কিমান ইউ প্লাছ ভি, এইটো কৰিবলৈ তাৰ টাইম কিমান লাগিলে 14 আৱাৰ্ছ, চ' 14। এইটো এটা আমাৰ ইকুৱেশ্যন পাই গ'লোঁ। এতিয়া এইটো আমাৰ অলপ চিম্পল কৰিবলৈ ইউ প্লাছ ভিটো ইউ ইউ প্লাছ ভিটোক আমি এ বুলি ধৰি লৈছোঁ, ইউ মাইনাছ ভিটোক আমি বি বুলি ধৰি লৈছোঁ। ঠিক আছে, জাষ্ট আমাৰ এই ইউ মাইনাছ ভি ইউ প্লাছ ভিবিলাক লিখা সেইটো আমাৰ চিম্প্লিফাই কৰিবলৈ এ আৰু বি বুলি ধৰি লৈছোঁ। সো এ আর বি বলে ধরলে আমার কি কি দুটা ইকুয়েশন আহিব, ফার্স্ট ইকুয়েশন হব থ্রি বাই বি, থ্রি বাই বি ইজ ইকুয়াল টু ফোর বাই এ, হয়নে? ফোর বাই এ এইটো ইকুয়েশন আহিলে, আর দ্যাট মিন্স এ বাই বি ইজ ইকুয়াল টু ফোর বাই থ্রি। ঠিক আছে, এইটো আমার পাই গেল। সেকেন্ড ইকুয়েশনটো কি আহিব, এইট যিটো আছিলে 48 মাইনাছ ইউ বাই বি, যদি আহে 48 বাই বি প্লাছ 48 বাই এ ইজ ইকুৱেল টু 14। গতিকে ইয়াৰ পৰা যদি আপুনি এইখিনিৰ পৰা আকৌ আপুনি এটা কৰিব পাৰে, বি ইজ ইকুৱেল টু থ্ৰি বাই ফ'ৰ এ, বি ইজ ইকুৱেল টু থ্ৰি বাই ফ'ৰ এ। সো ইয়াত বি জায়গাত আপনি যদি 48/3/4a করে দিয়ে প্লাস 48/a ইজ ইকুয়াল টু 14 করে দিয়ে। ঠিক আছে, এইখিনির পর আপনার এ ভ্যালু উলাই যাব এ, আর যদি আপনি এ টু পুট করে দিয়ে, মানে আপনার সিপ করে দিছো কারণ বহুত টাইম লাগি যাব, জাস্ট এটা আপনার হেৰি করলে হল বি ভ্যালু আহিব 6। ঠিক আছে, সো এ বি ভ্যালু যদি আহি গল, আমি জানো এ ইজ ইকুয়াল টু ইউ প্লাস ভি, আর বি জানো ইউ মাইনাস ভি। এইখিনিৰ পৰা আপুনি যদি চল্ভ কৰে, ভিৰ ভেলু আহি যাব 1 কিলোমিটাৰ পাৰ আৱাৰ। ঠিক আছে, চ' এইখিনি আছিলে বস্তুটো, মই বহুতখিনি স্কিপ কৰি দিলোঁ, কিন্তু জাষ্ট এইখিনি যদি আমি চিম্প্লিফাই কৰি দিয়ে তেতিয়া ইয়াৰ আপুনি আনচাৰটো পাই যাব। ঠিক আছে, আমাৰ নেক্সট কুৱেশ্যনটো আছে, দেৰ ইজ 60% ইনক্ৰিজ ইন এমাউণ্ট ইন 6 ইয়াৰ্ছ এট চিম্পল ইণ্টাৰেষ্ট। ঠিক আছে, 60% ইনক্ৰিজ হৈ গৈছে 6 বছৰত চিম্পল ইণ্টাৰেষ্টত। হোৱাট উইল দ্য কম্পাউণ্ড ইণ্টাৰেষ্ট অফ ৰুপিজ 12% আফটাৰ 3 ইয়াৰ্ছ অ' 12,000 আফটাৰ 3 ইয়াৰ্ছ এট দ্য চেম ৰেট। গতিকে ইয়াত আমাক আমি ধৰি লৈছোঁ লেট দ্য প্ৰিন্সিপাল বি পি, প্ৰথম আমি প্ৰিন্সিপালটো নাজানো যিহেতু, লেট আমাৰ প্ৰিন্সিপালটোক আমি পি বুলি ধৰি লৈছোঁ। ঠিক আছে, চ' চিম্পল ইণ্টাৰেষ্ট কিমান কৈছে যে 60% বাঢ়িছে, চ' 60/100 অফ পি। ঠিক আছে, টাইম আমাক দিয়া আছে 6 বছৰ 6 ইয়াৰ্ছ, আৰু ৰেটটো আমিও নাজানো, ৰেটটো নাজানো, গতিকে ৰেটটো আমি আৰ পাৰ্চেণ্টেজ বুলি ধৰি লৈছোঁ। ঠিক আছে, কিন্তু আমি জানো যে চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলাটো আমি জানো কি হয়, চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলা পি আৰ টি বাই 100। ঠিক, চ' চিম্পল ইণ্টাৰেষ্ট ইজ ইকুৱেল টু পি আৰ টি বাই 100, এইটো আমি জানো। চ' চিম্পল ইণ্টাৰেষ্ট আমাৰ কিমান হয়, 60/100 পি, 60/100 পি প্রিন্সিপাল পি, রেটটো আমি নাজানো, গতি আর বলে ধরে লো টিটো কি 6 ইয়াৰ্ছ আর 100 পি পি গোল, 100 100 গোল, 6 10 গোল। ঠিক আছে, সো দ্যাট মিন্স রেট ইজ ইকুয়াল টু 10%, রেটটো আমি পাই গলো। এটা আমাক খুঁজিছে যে হেৰিটো কিমান হব, আমাক কি সুদিছে, আমাক সুদিছে যে কম্পাউন্ড ইন্টারেস্টত
কম্পাউণ্ড ইণ্টাৰেষ্টত 12,000 তিনি বছৰত কিমান হ'ব? এট দ্য চেম ৰেট, চেম ৰেট মানে কিমান? 10%, হয় নহয়? চ' কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফৰ্মুলাটো কি আছিলে ফ্ৰেণ্ডছ? কম্পাউণ্ড ইণ্টাৰেষ্টৰ কাৰণে আমাৰ এমাউণ্ট ইজ ইকুৱেল টু পি ওৱান প্লাছ আৰ টু দি পাৱাৰ টি, ঠিক আছে? চ' এমাউণ্টটো আমি আমাক উলিয়াব লাগে, আমি এমাউণ্টটো উলিয়াব লাগে। প্ৰিন্সিপাল হৈ গ'ল 12,000 ওৱান প্লাছ ৰেট কিমান? 10/100, টাইম কিমান? 3 years, ঠিক আছে? চ' দিছ ইজ ইকুৱেল টু 12,000 ইনটু এইটো হৈ গ'ল 11/10 ইনটু 11/10 ইনটু 11/10, ঠিক আছে? এটা দুটা তিনিটা, এটা দুটা তিনিটা। চ' এইটো যদি আপুনি জাষ্ট মাল্টিপ্লাই কৰি দিয়ে তেতিয়া আপুনি পাব 15,972 ৰুপিজ, ঠিক আছে? গতিকে ইণ্টাৰেষ্ট কিমান হ'ল? ইণ্টাৰেষ্ট হ'ল 15,972 ৰুপিজ মাইনাছ 12,000, 12,000, চ' 972 এইটো হৈ গ'ল 3,000, চ' 3972 ইজ দ্য কাৰেক্ট আনচাৰ, ঠিক আছে? চ' নেক্সট আমাৰ লাষ্ট এটা কুৱেশ্যন আমি আজি কৈছোঁ, আগৰটোৰ লগত বহুতখিনি একেই হয় এইটো কুৱেশ্যন। ইট ইজ চিম্পল ইণ্টাৰেষ্ট অন এ চাম অফ মানি ফৰ 2 years ইজ 5% পাৰ এনম ৰুপিজ 50, ইফ দ্য চিম্পল ইণ্টাৰেষ্ট অন এ চাম অফ মানি ফৰ 2 years এট 5% পাৰ এনম ইজ ৰুপিজ 50, হোৱাট ইজ দ্য কম্পাউণ্ড ইণ্টাৰেষ্ট অন দ্য চেম চেম ৰেট এট দ্য চেম টাইম, ঠিক আছে? ইয়াত কি কৈছে প্ৰথমতে, চিম্পল ইণ্টাৰেষ্ট অন চাম অফ মানি, চিম্পল ইণ্টাৰেষ্ট ইজ ৰুপিজ 50, ঠিক আছে? টাইম 2 years, ৰেট 5%, ঠিক আছে? চ' চিম্পল ইণ্টাৰেষ্ট আৰু ফৰ্মুলাটো হ'ল পি আৰ টি বাই 100, চ' চিম্পল ইণ্টাৰেষ্ট হৈ গ'ল 50, প্ৰিন্সিপাল নাজানো, ৰেট হৈ গ'ল 5%, টাইম হৈ গ'ল 2 years বাই 100, চ' 5 to 10, 10 to 10, ঠিক আছে? চ' প্ৰিন্সিপাল ইজ ইকুৱেল টু 500 rupees, ঠিক আছে? প্ৰিন্সিপাল 500 rupees পালোঁ। আমাক এতিয়া সুধিছে যে কম্পাউণ্ড ইণ্টাৰেষ্ট, একেটা বস্তু যদি কম্পাউণ্ড ইণ্টাৰেষ্টত হয় তেতিয়া কিমান হ'ব? চ' কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফৰ্মুলা আছিলে এমাউণ্ট ইজ ইকুৱেল টু পি ওৱান প্লাছ আৰ টু দি পাৱাৰ টি, ঠিক আছে? চ' প্ৰিন্সিপাল কিমান? 500, ওৱান প্লাছ আৰ, ৰেট কিমান? 10%, 10/100, টাইম কিমান আছিলে আমাৰ? 2 years, ঠিক আছে? গতিকে এইটো কৰিলে আমি পাম 500 ইনটু 110/100 ইনটু 110/100, এইটো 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 গ'ল, এইটো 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 গ'ল। চ' ইয়াত এটা ভুল কৰিলোঁ নহয়, ৰেটটো আমাৰ 5% আছিলে, ঠিক আছে? চ' এইখিনিত এটা আমাৰ ভুল হ'ল, এইখিনিত ভুলটো কি হ'ল যে আমি ৰেটটো 10% বুলি ধৰি ল'লোঁ। চ' প্ৰিন্সিপালটো কিমান হয়? প্ৰিন্সিপাল হয় 500, ওৱান প্লাছ ৰেট কিমান হয়? 5%, 5/100, টাইম কিমান হয়? 2 years, হয়নে? টাইম 2 years, ৰেট হৈ গ'ল 5%, ঠিক আছে? চ' এতিয়া হৈ গ'ল, চ' এতিয়া হৈ গ'ল 500 ইনটু 105/100 ইনটু 105/100। চ' এইটো যদি আপুনি জাষ্ট ডিভাইড কৰি লয় তেতিয়া পাব 551.25। চ' এইটো হৈ গ'ল আমাৰ কৰেক্ট আনচাৰ। ফ্ৰেণ্ডছ, এইকেইটা আছিলে আজিৰ কাৰণে। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ।